ปานิฮงโกดทโฮมกรมอยทอคอมซานจูรีนอยคาลบิลอดิฮุกายซัวร์ฟอลอตเอติยาเอตุปิควาปานิรบาเบฮาฮากอร์กอริบลกาฮุเซมอยทอคอมอร์จนอตายพิเศษก็ไอ้บ้านปีริตอออนซอลที่สับเปอร์โกรนิตอหัวคัมปูร์กอทิอาตุลีร์บิบินน์ออนซอลต์กอราบอรุธฮานอร์เคดิตเมดิเซบริฮอดบริฮอดพันจาร์บาเบเอติอาไรเซอัสโตรเลเซเนริฮาซอนอร์สโรต์กอทิอาตุลีนัมบอร์ลาลุงกาอร์ไรเซปอร์มปอร์กอดอนิออมอนุฮอริออนุสติโตกอริเล่เฮกุเลบิอาไอโอติร์อูรุลีอารุปิอานามอตมุขอริตอหอยบิบาสทอรีস্থানীয় মহিলাসকলে নিয়ম অনুসৰি ভেকুলি নোৱাই ধুৱাই বিবাহ সম্পন্ন কৰিলে বৰুণ দেৱতা সন্তুষ্ট হয় বুলি পুৰণিকলীয়া জনবিশ্বাস চলি আহিছে যাৰ বাবে গাঁওখনৰ শিশুৰ পৰা বৃদ্ধ বনিতালৈ সকলো ওলাই আহি নাচি বাগি ভেকুলিৰ বিয়া অনুষ্ঠিত কৰি নেৰেখাজনৰ ওচৰত শৰণাপন্ন হয় এজাক পুৰুষনৰ বাবে বেবেজিয়াৰ পৰা ভাস্কৰ শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পানীৰ সংকটত সমগ্ৰ মধ্য অসম জান জুৰি নৈ খাল বিল আদি শুকাই যোৱাৰ ফলত এতিয়া এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে মধ্য অসমৰ জনতাই বিশেষকৈ বানপীড়িত অঞ্চল হিচাপে পৰিগণিত হোৱা কামপুৰ কঠিয়াতলীৰ বিভিন্ন অঞ্চলত কৰা বড়ো ধানৰ খেতিত মেলিছে বৃহৎ বৃহৎ ফাট যাৰ বাবে এতিয়া ৰাইজে আশ্ৰয় লৈছে নেৰেখাজনৰ ওচৰত কঠিয়াতলী নামবৰ লালুংগাঁৱৰ ৰাইজে পৰম্পৰাগত নিয়ম অনুসৰি অনুষ্ঠিত কৰিলে ভেকুলী বিয়া আয়তীৰ উৰুলি আৰু বিয়া নামত মুখৰিত হয় বিবাহস্থলী স্থানীয় মহিলাসকলে নিয়ম অনুসৰি ভেকুলী নোৱাই ধুৱাই বিবাহ সম্পন্ন কৰিলে বৰুণ দেৱতা সন্তুষ্ট হয় বুলি পুৰণিকলীয়া জনবিশ্বাস চলি আহিছে যাৰ বাবে গাঁওখনৰ শিশুৰ পৰা বৃদ্ধ বনিতালৈ সকলো ওলাই আহি নাচি বাগি ভেকুলীৰ বিয়া অনুষ্ঠিত কৰি নেৰেখাজনৰ ওচৰত শৰণাপন্ন হয় এজাক পুৰুষনৰ বাবে বেবেজিয়াৰ পৰা ভাস্কৰ শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পানীৰ সংকটত সমগ্ৰ মধ্য অসম জান জুৰি নৈ খাল বিল আদি শুকাই যোৱাৰ ফলত এতিয়া এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে মধ্য অসমৰ জনতাই বিশেষকৈ বানপীড়িত অঞ্চল হিচাপে পৰিগণিত হোৱা কামপুৰ কঠিয়াতলীৰ বিভিন্ন অঞ্চলত কৰা বড়ো ধানৰ খেতিত মেলিছে বৃহৎ বৃহৎ ফাট যাৰ বাবে এতিয়া ৰাইজে আশ্ৰয় লৈছে নেৰেখাজনৰ ওচৰত কঠিয়াতলী নামবৰ লালুংগাঁৱৰ ৰাইজে পৰম্পৰাগত নিয়ম অনুসৰি অনুষ্ঠিত কৰিলে ভেকুলী বিয়া আয়তীৰ উৰুলি আৰু বিয়া নামত মুখৰিত হয় বিবাহস্থলী স্থানীয় মহিলাসকলে নিয়ম অনুসৰি ভেকুলী নোৱাই ধুৱাই বিবাহ সম্পন্ন কৰিলে বৰুণ দেৱতা সন্তুষ্ট হয় বুলি পুৰণিকলীয়া জনবিশ্বাস চলি আহিছে যাৰ বাবে গাঁওখনৰ শিশুৰ পৰা বৃদ্ধ বনিতালৈ সকলো ওলাই আহি নাচি বাগি ভেকুলীৰ বিয়া অনুষ্ঠিত কৰি নেৰেখাজনৰ ওচৰত শৰণাপন্ন হয় এজাক পুৰুষনৰ বাবে বেবেজিয়াৰ পৰা ভাস্কৰ শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট